নমস্কাৰ বন্ধুসকল, মই নিৰঞ্জন বৰুৱা আপোনালোক সকলোকে জয় জয়তে মোৰ ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই উপস্থিত আছোঁ যোৰহাট মেলেঙৰ এক নং ফেচুৱাল মেধিচুক গাঁৱত। আৰু এই গাঁওখনিত আজি পুৱাৰে পৰা এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। এই গাঁৱৰ পিতৃতুল্য জ্যেষ্ঠসকল, আই মাতৃসকল, যুৱক যুৱতী, শিশুসকল পুৱাৰে পৰা খুব সুন্দৰভাৱে নামঘৰলৈ আগবাঢ়ি আহিছে। কাৰণ হৈছে কি, আজিৰে পৰা এই এক নং ফেচুৱাল মেধিচুক গাঁৱৰ নামঘৰত অনুষ্ঠিত হ'বলৈ গৈ আছে অবিৰত ভাগৱত পাঠৰ অনুষ্ঠান। গতিকে এই অবিৰত ভাগৱত পাঠৰ অনুষ্ঠান ভাগিৰ লগত সংগতি ৰাখি পুৱাৰে পৰা পৰিৱেশ নিকাকৰণ, গছপুলি ৰোপণ, প্ৰাত প্ৰসংগ, তোৰণ উন্মোচনকে আদি কৰি নাম প্ৰসংগ বিভিন্ন কাৰ্যসূচী ইয়াৰ পিছতো আছে। গতিকে এই কাৰ্যসূচীসমূহ একাধিক্ৰমে ইয়াৰ উদ্যোক্তা মণ্ডলীয়ে অনুষ্ঠিত কৰি গৈ আছে। আৰু এতিয়া মই বৰ্তমান উপস্থিত আছোঁ তোৰণ উন্মোচন কাৰ্যসূচী ভাগিত। আৰু এয়া হৈছে মূল প্ৰৱেশ পথৰ প্ৰথমখনি তোৰণ। এই প্ৰথমখনি তোৰণ শুভ উন্মোচন কৰিবলৈ এই স্থানীয় জ্যেষ্ঠ বাপসকল, আইসকল আগবাঢ়ি আহিছে আৰু এক আধ্যাত্মিকতাৰ মাজেদি এই তোৰণভাগী শুভ উন্মোচন কৰিবলৈ আগবাঢ়িছে। আৰু এই তোৰণভাগী অৰ্পণ কৰিছে এই গাঁৱৰে নিবাসী অৱসৰপ্ৰাপ্ত শিক্ষক মাধৱ চন্দ্ৰ বৰা বাপ জনাই তেৰাৰ পিতৃৰ সোঁৱৰণত এই তোৰণভাগী ভকতসকলক আদৰণি জনাবৰ বাবে অৰ্পণ কৰিছে। গতিকে মই ইয়াৰ কিছু পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো স্কিপ নকৰিব, সকলোকে চাই থাকিব বুলি মই আপোনালোকক অনুৰোধ জনালোঁ। আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে বা মোৰ এই চেনেলটিৰ লগত নতুনকৈ জড়িত হৈছে, এতিয়াও যদি চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিবলৈ আপোনালোকক মই অনুৰোধ জনাইছোঁ। আৰু অল অপশ্যনটো চুই দিবলৈ নাপাহৰিব, কাৰণ মই বিচাৰোঁ যে মই পঠোৱা প্ৰত্যেকটো ভিডিঅ' আপোনালোকৰ ওচৰত খুব সোনকালে পায়। আৰু যদি ভিডিঅ'সমূহ ভাল লাগে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ আপোনালোকে কেতিয়াও নাপাহৰিব। সকলো নিগম কল্পতৰু তাৰ ফলমহা ভাগৱত, শুক মুখে আশী ভূমিত, ভৈলা বিদিত ৰসত চতুৰ যিটোজন, কৃষ্ণৰ চৰণে দিয়া মন, পৰম সন্তোষে পিয়ুক ৰস অমৃত, পৰম সন্তোষে পিয়ুক ৰস অমৃত। সাত দিন সাত ৰাতি অখণ্ড ভাগৱত পাঠৰ অনুষ্ঠান এই এক নং ফেচুৱাল মেধিচুক গাঁৱত অনুষ্ঠিত হ'ব। আৰু এয়া প্ৰথমখনি তোৰণ, মূল প্ৰৱেশ পথৰ প্ৰথমখনি তোৰণ আধ্যাত্মিক নীতিৰে ভকতসকলে শুভ উন্মোচন কৰিছে। গতিকে মই সমগ্ৰ পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। গতিকে ভিডিঅ'টি চাই থাকক, সকলোৱে ভাল পাব বুলি মই আশা ৰাখিলোঁ। মেধিচুক শাখাৰ সমাজে একত্ৰিতভাৱে দ্বিবাৰ্ষিক অবিৰত ভাগৰ ভাগি এইবাৰো আমি পালন কৰিবলৈ আগবাঢ়িছোঁ। সেয়া ভাগৰ ভাগিৰ লগত সংগতি ৰাখি আমাৰ সমাজৰে শ্ৰীযুত মাধৱ বৰা বাপ্তি, স্বৰ্গীয় কনকেশ্বৰ বৰাদেৱৰ পবিত্ৰ স্মৃতিত তেখেতে ভাগি তোৰণ আগবঢ়াইছে। গতিকে আমি সমস্তজনে আহি সেই তোৰণ ভাগি উন্মোচনৰ কাৰণে উপস্থিত হৈছোঁহি। গতিকে মই পোনপ্ৰথমে আমাৰ মাধৱ বাপক অনুৰোধ জনাম, তেখেতে আমাক এই তোৰণ ভাগি তেখেতে নিজ হাতেৰে আমাক অৰ্পণ কৰক, তাৰপাছত আমি বাকীখিনি কাম কৰিবলৈ সুবিধা পাম। তেখেতে দুটা বাক্য ৰাখি আমাক যিহেতু তোৰণ ভাগি আমি সঞ্জাই দিছোঁ, তেখেতৰ ফালৰ পৰা আমাক সঞ্জাই দিছে, গতিকে তেখেতে সেই বাক্য ভাগি ক'লে আমি বাকীখিনি কামৰ কাৰণে আগবাঢ়িব পাৰিম। মানৱ
আপোনাৰ চৰণত নিমন্ত্ৰণ জনোৱাৰ লগতে আমি সেৱা জনালোঁ কৃষ্ণ।